मुन्ना भाई MBBS रूप एगी भुआ चिकित्सक सम्प्रति सामगुरी आरक्षी थाना लकापत एक गोपन सूत्र तथ्यर भित्तित सामगुरी आरक्षी और सालना आरक्षी जुटिया अभियान ग्रेप्तार भुआ चिकित्सकगढ़ी सालना शाहबागिचार चिकित्सालय एमाह पूर्वरे कर्मरत आुआ चिकित्सकगढ़ी विभिन्न अनुज्ञप्र जालियाती व्यक्तिगत चिकित्सक हिसाब सेचय बगिचा करपक्ष धृत भुआ चिकित्सकगढ़ी शिवसगर नाजीरा निबास राजू हाथी काकती जानवरा गुवाहाटीर अहा NABHR एट दले तदंत कर धृत राजू हाथी काकतर अनुज्ञप्र समूह भुआ जानवे दिए এজন এরেষ্ট হৈছে গুৱাহাটীত তেওঁ ভুৱনৰ পৰা ফেক চাৰ্টিফিকেট এখন উলিয়াই মেডিকেল ডক্টৰ বুলি নিজকে আইডেণ্টিফাই কৰিছোঁ আগত আৰু তেওঁ নতুন চাৰ্টিফিকেট দিছিলে এইখন যোৱাকালি মই মেডিকেল কলেজৰ প্ৰিন্সিপালক দেখুৱালোঁ প্ৰিন্সিপালে এখন ৰুটিন দিছে তেনেকুৱা চাৰ্টিফিকেট আমি ইছু কৰা নাই আৰু এইখন ফেক বুলি প্ৰিন্সিপালে লিখি পেলাই দিলে ইয়াৰ পিছত এতিয়া আৰু কনফাৰ্ম হ'ব যে হয় ফেক হয় তেওঁ এটা ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিছিলে এপ্লিকেশ্যনখনত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো হ'ল এগৰাকী লেডি ডক্টৰ যাৰ ঘৰ হাফলঙত তেখেতে কিন্তু ডক্টৰগৰাকী লেডি ডক্টৰৰ কাম কৰিছে দিল্লীত গুৰু গোবিন্দ সিং গভৰ্ণমেণ্ট হস্পিটেলত তেওঁৰ লগতো কণ্টেক্ট কৰিলোঁ তেওঁ ক'লে যে মই বহুত দিনৰ পৰা অসমত নাই কিন্তু মোৰ ঘৰ কাজিৰঙা হেৰি হাফলঙত হয় গতিকে আমি আৰু হ'ল যে সেই নম্বৰটো সেইগৰাকী ডক্টৰ তেওঁৰ চাৰ্টিফিকেটখনটো সেই দিলে তেওঁ অৰিজিনেলখন সেইখনো চলাব সেইখনৰ লগত নিমিলে এতিয়া বস্তুখিনি গোটেই লজিকেল কনক্লুশ্যনত যেনেকৈ অহা যায় যে ফেক ডকুমেণ্ট হয় গোটেইখিনি হয় আজি আমি চামগুৰি থানাৰ অন্তৰ্গত চালনা টি ষ্টেটৰ যিজন বৰ্তমান ডক্টৰ হিচাপে কাম কৰি আছে ডক্টৰ ৰাজু হাতী কাকতি তেখেতক আমি আজি কমপ্লেইন পোৱা গৈছিল যে তেখেতৰ মেডিকেল প্ৰেক্টিচনাৰ যিখন লাইচেঞ্চ সেইখন ফেক হয় আৰু সেই খবৰৰ ভিত্তিত আমি তেওঁক প্ৰাৰম্ভিক অৱস্থাত তেওঁ খোজপোছ কৰি তেওঁ ইতিমধ্যে কনফেছ কৰিছে যে তেওঁ কোনো মেডিকেল ডক্টৰ নহয় আৰু সেই ভিত্তিত আমি অলৰেডি তেওঁৰ ওপৰত এটা কেছ ৰেজিষ্টাৰ কৰি তেখেতক এৰেষ্ট কৰা হৈছে তেখেতে আমাক কোৱামতে তেওঁৰ ঘৰ শিৱসাগৰ নাজিৰা বুলি আৰু তেওঁ প্ৰায় 10 বছৰ ওপৰ কাল হ'ল তেওঁ বিভিন্ন বাগান আৰু বিভিন্ন অঞ্চলত তেওঁ মেডিকেল প্ৰেক্টিচনাৰ কৰি আছে ইয়ালৈ কেতিয়া আহিছিলে ইয়ালৈ তেওঁ চালনা টি ষ্টেটত প্ৰায় এমাহমান হৈছে তেওঁ অহা ইয়াৰ আগতেও কেইবাটাও ভাল কোম্পানীৰ বা ভাল বাগানত তেওঁ মেডিকেল প্ৰেক্টিচনাৰ হিচাপে কৰ্মৰত আছে